নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আৰু ক্ৰিকেট বিশ্বকাপৰ ভাৰতৰ অভিযানৰ আৰম্ভণি অতি সুন্দৰভাৱে হৈছে, বিস্ফোৰক আৰম্ভণি হৈছে। ক'বলৈ গ'লে খেলখনত ভাৰত এটা সময়ত বিপদত পৰিছিল, এটা সময়ত লাগিছিল যে নাই ভাৰত হাৰিব, আৰু বহুতো মানুহে কমেণ্টো কৰিছিলে হাৰিব বুলি। যিসকলে কমেণ্ট কৰিছিলে হাৰিব বুলি তেওঁলোকলৈ সমবেদনা জ্ঞাপন কৰিছোঁ, কাৰণ ভাৰতে প্ৰবলভাৱে এইখন খেলত কামবেক কৰা দেখিবলৈ পোৱা গ'ল। অষ্ট্ৰেলিয়াও কিন্তু খেলখনত যথেষ্ট সুন্দৰভাৱে কামবেক কৰিছিলে। প্ৰথমতে কেৱল 2 ৰাণতে 3টা উইকেট গুচি গৈছিলে, টপ অৰ্ডাৰ ফেইল্ড কৰি দিছিলে, আৰু সেইটো সময়তে বিৰাট কোহলি আৰু KL ৰাহুলৰ এটা সুন্দৰ পাৰ্টনাৰশ্বিপ আমি দেখিবলৈ পালোঁ। তেওঁলোক আউট নোহোৱাই হৈ পৰিলে, আৰু ক্ৰেডিট, সম্পূৰ্ণ ক্ৰেডিট খেলখনৰ আমি দিব লাগিব প্ৰথমতে বিৰাট কোহলিক, তাৰপাছত KL ৰাহুলক। দুয়োজনে সমান সমান ক্ৰেডিটৰ অধিকাৰী, এই দুয়োজনৰ বাবে এইখন খেল জিকিছে বুলি আমি ক'ব লাগিব। চ' এক প্ৰকাৰে সুন্দৰ আৰম্ভণি বিশ্বকাপৰ, আৰু চেলিউটটো বিৰাট কোহলি এণ্ড KL ৰাহুল। যিটো গুৰুত্বপূৰ্ণ সময়ত যেনেকুৱা ধৰণৰ ইনিংছ খেলিব লাগিছিলে, ইনিংছটো গুৰুত্ব বুজি পালে, সময়খিনি গুৰুত্ব তেওঁলোকে বুজি পালে, আৰু সময়খিনি গুৰুত্ব বুজি পাই পেলাই উইকেট নোযোৱাকৈ ধৰি ৰাখি যিদৰে পাৰ্টনাৰশ্বিপটো আগবঢ়াই নিলে সঁচাকৈয়ে মানিবলগীয়া। প্ৰথমতে ৰান অহা নাছিলে, প্ৰথমতে তেওঁলোকে এটেক কৰিব পৰা নাছিলে, কাৰণ পৰিস্থিতিটো এটেক কৰা ধৰণৰ পৰিস্থিতি নাছিলে, কাৰণ উইকেট যোৱাৰ লগে লগে প্ৰেছাৰ বনি আহি আছিলে, চাপ বনি আহি আছিলে, আৰু তেনেকুৱা সময়তে তেওঁলোকে লাহে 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 খেলটো ৰান লৈ লৈ আগবঢ়াই নিলে। 4-6 পাছলৈহে লাহে লাহে মাৰিবলৈ আৰম্ভ কৰিছে, বাউণ্ডেৰী মাৰিবলৈ আৰম্ভ কৰিছে, বেয়া বলত বাউণ্ডেৰী মাৰিবলৈ আৰম্ভ কৰিছে। গতিকে লাহে লাহে কেলকুলেটিভ ৰিস্ক লৈ পেলাই তেওঁলোকে ৰান কৰি আগবাঢ়ি গ'ল। প্ৰথম অৱস্থাটো এনেকুৱা হৈছিলে যে ৰান ল'বলৈও কিন্তু সংঘৰ্ষ কৰিবলগীয়া হৈছিলে, ৰানো নহা হৈছিলে। গতিকে ক'বলৈ গ'লে একদম চেলেঞ্জিং খেল আছিলে, প্ৰত্যাহ্বানমূলক খেল আছিলে খেলখন, কিন্তু একদম সহজ নাছিলে। অষ্ট্ৰেলিয়াই কিন্তু এইখন খেল এৰি দিয়া নাছিলে, তেওঁলোকেও কিন্তু বহুত যুঁজ দিছিলে, কিন্তু তেওঁলোকৰ আগত আছিলে বিৰাট কোহলি আৰু KL ৰাহুল। আৰু বিৰাট কোহলি এইজন প্লেয়াৰে সেই সময়বিলাকত ভাল খেলে, যিবিলাক সময়ত তেওঁ চাপত থাকে, চাপত ভাল খেলা প্লেয়াৰ। এজন মহান প্লেয়াৰৰ লক্ষণ, প্ৰধান লক্ষণ হৈছে চাপত ভাল খেলাটো, আৰু সেইটো বিৰাট কোহলিৰ ক্ষেত্ৰত আমি প্ৰায়ভাগ সময়তে দেখি আহিছোঁ। আপোনালোকে যদি 10 বছৰৰ খেলসমূহ লুটিয়াই চায় কি হৈছিলে, ক্ৰিকেট বিশ্বকাপত কি হৈছিলে, গুৰুত্বপূৰ্ণ খেলত কি হৈছিলে, আপোনালোকে যদি লুটিয়াই চায় সেই খেলসমূহত, কিন্তু আপোনালোকে বিৰাট কোহলি এনেকুৱা ধৰণৰ ইনিংছ খেলি কিন্তু আগবঢ়াই নিয়া বহুত দেখিবলৈ পাব। অগণন তেখেতে এনেকুৱা ধৰণৰ ইনিংছ খেলি থৈছে। আৰু KL ৰাহুলৰ যদি আমি কথা ক'বলৈ যাওঁ, তেখেতকতো এটা সময়ত অপেনিঙেই কৰাব নে নাই মিডল অৰ্ডাৰতে খেলাব সেইটো কোনো স্থিৰতাই নাছিলে। মাজতে তেখেত ইনজৰ্ড হৈ গৈছিলে, IPL খেলি ইনজৰ্ড হৈ বাহিৰে হৈ গৈছিলে, গতিকে তেখেতে খেলিব নেখেলিব একো নিশ্চয়তা নাছিলে। কিন্তু এছিয়া কাপত, বিশেষকৈ পাকিস্তানৰ লগত তেওঁ যেনেকুৱা এটা ইনিংছ খেলি দিলে, এটা সময়ত এনেকুৱা লাগি আছিলে যে পাকিস্তানৰ লগত আমি এখন খেলত দেখিছিলোঁ যে ঈশান কিশনে ভাল খেলি দিয়াৰ কাৰণে মাজত ঈশান কিশনক পঠিয়াইছিলে। KL ৰাহুলৰ যিটো স্থান আছিলে মধ্যক্ৰমত, সেইটোত কিন্তু প্ৰশ্নবোধক চিহ্ন উদয় হৈছিলে, তেখেতক খেলাবনে নেখেলাব, ঈশান কিশনহে তেখেততকৈ বেটাৰ অপশ্যন হ'ব নেকি, তেনেকুৱা ধৰণৰ প্ৰশ্ন এটা উত্থাপন হৈছিলে। কিন্তু পাকিস্তানৰ লগত আমি দেখিছিলোঁ যে বিৰাট কোহলিৰ লগতে, এই একেজন প্লেয়াৰৰ লগতে, এই একে দুজন প্লেয়াৰে কিন্তু পাকিস্তানৰ লগত সেই খেলখনত, যি পাকিস্তানৰ লগত যিখন প্ৰবলভাৱে জিকিছিলে এছিয়া কাপত, তাত কিন্তু এই দুজনেই এনেকুৱা ধৰণৰ বিশাল বিশাল ইনিংছ দুটা খেলি পেলাই ভাৰতক জয়লাভ কৰোৱাইছিল। আৰু আজি যদি আপোনালোকে চায়, সেই একে দুজন প্লেয়াৰে, বিৰাট কোহলি আৰু KL ৰাহুল, এই দুয়োজন প্লেয়াৰৰ মাজত কিন্তু বণ্ডিংটো ভাল, এই দুয়োজন প্লেয়াৰে কিন্তু যেতিয়া খেলে তেওঁলোকৰ মাজত বুজাবুজিটো বহুত উচ্চ পৰ্যায়ৰ হয়, দুয়োজনে কিন্তু দুয়োজনৰ খেলটো বুজি পায়, দুয়োজনে দুয়োজনৰ মনৰ কথা বুজি পায়, সেইবাবে দুয়োজনৰ খেলটো যেতিয়া একেলগে খেলে তেতিয়া কিন্তু অতি সহজ হয়, ৰান লোৱা সহজ হয়, আৰু দুয়োজনে ইজনে সিজনৰ লগত কমিউনিকেশ্যনটো ভাল বহুত, সেইটো আমি খেলবিলাক চালেই সহজতে বুজিব পাৰোঁ। খেলৰ কথা আমি যেতিয়া খেলখন চাই থাকোঁ, দুয়োজনৰ মাজত যিখিনি চলি থাকে আমি সেইখিনি দেখিয়ে বুজিব পাৰোঁ যে ইজনে সিজনক বহুত ধুনীয়াকৈ বুজি পায়। বাকী বৰ্তমান সময়তো KL ৰাহুলৰ যিটো প্লেচ সেইটো চিমেণ্টেড হৈছে, ঈশান কিশনে তেখেতক মধ্যক্ৰমৰ পৰা হটাব নোৱাৰে। চ' ঈশান কিশনৰ পৰা কিন্তু আজি বহুত বেয়া এটা খেল দেখিছোঁ। আমি আশা কৰিছিলোঁ যে ঈশান কিশনে ভাল কৰিব, কাৰণ ডেংগুৰ কাৰণে শুভমান গিল আঁতৰি আছে, শুভমান গিল আঁতৰি থকাৰ কাৰণে ঈশান কিশন আহিছে আজি ভাল কৰিব। কিন্তু ঈশান কিশনে যিদৰে 0 ৰাণতে আউট হৈ গ'ল, এটা গ'ল্ডেন ডাক, প্ৰথমটো বলতে 0 মাৰি দিলে, এটা বলত 0, সেইটোত কিন্তু একদম অসন্তুষ্ট হৈছোঁ আজি খেলটো দেখি। ষ্টাৰ্কৰ বলত যিদৰে আউট হ'ল,
এইটো কিন্তু আমি ভবা নাছিলোঁ। ঈশান কিষণৰ পৰা মই বেছি আশা কৰিছিলোঁ আজি কিবা এটা কৰিব গিলৰ অনুপস্থিতিত, কিন্তু সেইটো তেওঁ একদম ফেইল হৈ গ'ল। আৰু ৰোহিত শৰ্মাইও কিন্তু আজি নিৰাশ কৰিছে এজন অধিনায়ক হিচাপে, কিন্তু জিৰ'তে আউট হৈ পেলাই বহুত নিৰাশ কৰিছে। হেজলউডৰ বলত তেখেত আউট হৈ গৈছিলে। গতিকে নিৰাশাজনক কিছুমান প্ৰদৰ্শন আমি দেখিবলৈ পাইছিলোঁ প্ৰথমতে। আৰু শ্ৰেয়স আয়াৰেও কিন্তু বহুত নিৰাশা কৰিছে। যুৱৰাজ সিঙে এই ক্ষেত্ৰত এটা টুইট কৰিছে, যুৱৰাজ সিঙে টুইট যোগে কৈছে যে কে এল ৰাহুলক 4 নম্বৰত পঠিয়াব লাগে, কিয় সেইটো স্থানত শ্ৰেয়স আয়াৰক পঠিয়াব লাগে। শ্ৰেয়স আয়াৰৰ ওপৰত তেওঁ খং প্ৰকাশ কৰিছে যুৱৰাজ সিঙে টুইটাৰৰ যোগেদি, যে যিটো স্থানত কে এল ৰাহুলক পঠিয়াব লাগিছিলে সেইটো স্থানত কিয় শ্ৰেয়স আয়াৰক পঠিয়াইছে। আৰু এটা কথা কৈছে যুৱৰাজ সিঙে, যে কিমান দিন আৰু বিৰাট কোহলি আমাক এনেকৈ বচাব, শ্ৰেয়স আয়াৰেও এই ক্ষেত্ৰত কিবা এটা কৰিব লাগিছিলে বুলি মন্তব্য কৰিছে যুৱৰাজ সিঙে। খেলখনৰ যদি প্ৰথমাৱস্থাৰ কথা, প্ৰথম ভাগৰ কথা কওঁ, প্ৰথম ভাগততো ধুনীয়া দমনমূলক বলিং প্ৰদৰ্শন কৰিছে ভাৰতীয় বলাৰে, কিন্তু ৰাণেই দিয়া নাছিলে। আমি যদি ক'বলৈ যাওঁ কুলদীপ যাদৱ হওক, জাদেজাই বেষ্ট প্ৰদৰ্শন কৰিলে বলিঙত, আজি 3টাকৈ উইকেট ল'লে 28 ৰাণ দি, কুলদীপে 42 ৰাণ দি 2টা, সকলো বলাৰে আজি উইকেট ল'লে, অশ্বিনে 34ত এটা, হাৰ্দিক পাণ্ডে 28ত এটা, সিৰাজে 26ত এটা, আৰু বুমৰাহে 35ত 2টা। আৰু তেওঁলোকৰ আটাইতকৈ বেছি স্ক'ৰৰ কথা ক'বলৈ গ'লে ৱাৰ্নাৰে 52টা বলত 41, তাৰপৰা ষ্টিভেন স্মিথে 71টা বলত 44, আৰু এনেকৈ যদি ৰাণবিলাক চাই ইমান বেছি নাই, বাকীসকলৰ ৰাণ নাভুছেনৰ 27, মেক্সৱেলৰ 15, কামিন্সৰ 15, আৰু ষ্টাৰ্কৰ 28। লাষ্টত শেষৰ ফালে যিটো ষ্টাৰ্কে 28 ৰাণ কৰি দিছিলে, সেইকেইটা ৰাণেও কিন্তু বহুত প্ৰেচাৰাইজ কৰিলে ইণ্ডিয়ান টীমটোক। কাৰণ 200 তেওঁলোকৰ ৰাণ আমি যদি ক'বলৈ যাওঁ, 200 হৈ গ'লগৈ, 200 টাৰ্গেট হৈ গ'লগৈ। প্ৰথমতে লগা নাছিলে যে তেওঁলোকে 200 কৰিবগৈ পাৰিব বুলি, কিন্তু ষ্টাৰ্কৰ সেই ৰাণকেইটাৰ কাৰণে 200 হৈছিলে। আৰু প্ৰথমতে 200 ৰাণৰ টাৰ্গেটটো দেখি আমাৰ বহুতো ভিউৱাৰে, আমাৰ বহুতো ছাবস্ক্ৰাইবাৰে কমেণ্ট কৰিছিলে যে নাই এখন ইজি উইন ফৰ ইণ্ডিয়া, তেনেকৈ কৰিছিলে। কিন্তু ইজি নাছিলে, কাৰণ পিটছখন এখন সহজ পিটছ নহয়, ইণ্ডিয়াৰ কাৰণেও সহজ নাছিলে, কিন্তু আৰু সেইফালে যদি আপোনালোকে চাই অষ্ট্ৰেলিয়াৰ কাৰণেও সহজ নাছিলে। মই এটা কথা কৈছিলোঁ লাইভ আহোঁতে এটা কথা কৈছিলোঁ, আপোনালোকে যিসকলে চাইছে দেখিছে এইটো চেনেলত, ইয়াৰ আগত যিটো লাইভ আহিছিলোঁ সেই লাইভ ভিডিঅ'টোত মই কৈছিলোঁ যে যদিহে টিকি খেলে, ধৰক বেছি বল খেলি এজন প্লেয়াৰে 10 অভাৰ 10 অভাৰ খেলি যদি টিকি খেলে, বা 50-60টা বল খেলি টিকি খেলে, লাহে লাহে আগবঢ়াই নিয়ে, তেতিয়া ইয়াত সফলতা পাব পাৰিব, কাৰণ পিটছখন শ্ল' ৰাণ কৰাটো সহজ নহয়। আৰু সেইটো আমি দেখিবলৈ পালোঁ, কোহলি আৰু কে এল ৰাহুলে একজেক্টলি সেইটোৱে কৰিলে, টিকি খেলিলে, লাহে লাহে আগবঢ়াই নিলে। গতিকে এইখন খেলত এটেকিং কৰাৰ কোনো প্ৰশ্নই নাছিলে, এইখন খেল সাধাৰণতে লাহে লাহে খেলা, সাৱধানেৰে খেলা খেল আছিলে, কাৰণ পিটছখনেই তেনেকুৱা। গতিকে আমি সেইটো দেখিলোঁ, এনেকুৱা পিটছ প্ৰায়ভাগ সময়তে আমি দেখিবলৈ পাওঁ, কেতিয়াবা সাৱধানেৰে খেলিব লাগে, কেতিয়াবা আপুনি T20 খেল খেলি কেতিয়াও জিকিব নোৱাৰে, কেতিয়াবা এনেকুৱা অৱস্থা হয় যে আপুনি টেষ্টৰ দৰে মেইনটেইন কৰি যাব লাগিব খেলটো ৰখাই মেলি। 1 অভাৰত যদি আপুনি 4টা বল ৰখাই 2টা বলত আপুনি 1-1 ৰাণ লৈ পেলাই তেনেকৈও আগবাঢ়ি যাবলগীয়া কেতিয়াবা খেল হয়। গতিকে আজি তেনেকুৱা ধৰণৰ খেল আমি দেখিবলৈ পালোঁ। আৰু অষ্ট্ৰেলিয়াৰ মেইন কথাটো হ'ল যে তেওঁলোকৰ স্পিন এটেকটো, আমি যদি ক'বলৈ যাওঁ আজি উইকেটৰ কথা, তেওঁলোকে 4টা উইকেট ল'ব পাৰিলে। আৰু উইকেটৰ যদি কথা ক'বলৈ যাওঁ, হেজলউডে 3টা 38 ৰাণ দি, ষ্টাৰ্কে 1টা 31 ৰাণ দি, বাকী আপোনালোকে যদি চাই মেক্সৱেলৰ উইকেট নাই, জাম্পাৰ উইকেট নাই, তেওঁলোকৰ যি দুজন মুখ্য স্পিনাৰ, এই মুখ্য স্পিনাৰ কেইজনৰ কিন্তু উইকেট নাই। আৰু তেওঁলোকৰ বৰ্তমান সময়ত খবৰ ওলাইছে যে তেওঁলোকৰ টীমলৈ আৰু এজন স্পিনাৰ আহিব, নেথন লায়ন, যিজন চুলি নাইকিয়া তেওঁলোকৰ যিজন এজন আছে নেথন লায়ন, সেই নেথন লায়ন বোলাজন তেওঁলোকৰ টীমলৈ ঘূৰি আহিব বুলি বৰ্তমান সময়ত খবৰ ওলাইছে। তেওঁলোকৰ স্পিন এটেকটো ইমান ঠিক নহয়, মেক্সৱেলে মেইন দায়িত্ব পাই আছে স্পিন হিচাপে, আৰু সেইফালে তেওঁলোকৰ জাম্পা আছে, জাম্পাইটো আজি একো কৰিব নোৱাৰিলে, উইকেট ল'ব নোৱাৰিলে, মেক্সৱেলেও কিন্তু উইকেট ল'ব নোৱাৰিলে। গতিকে স্পিনাৰে উইকেট ল'ব নোৱাৰাটো তেওঁলোকৰ কিন্তু এটা বেয়া দিশ হ'ল খেলখনত, তেওঁলোকৰ স্থিতিটো মজবুত নহ'লে স্পিনাৰে উইকেট ল'ব নোৱাৰাৰ কাৰণে। বাকী পেচাৰে উইকেট লৈ ল'লে, কিন্তু স্পিনাৰ কেইজন আৰু অলপ এফেক্টিভ হোৱা হ'লে তেওঁলোকে অলপ কিবা এটা কৰিব পাৰিলেহেঁতেন, কিন্তু সেইটো কাৰণে আজি এতিয়া খবৰ ওলাইছে বৰ্তমান সময়ত, শেহতীয়া সময়ত, কিছু সময়ৰ আগত খেলখন চলি থাকোঁতে খবৰ ওলাইছে যে তেওঁলোকে মাতি পঠিয়াইছে তেওঁলোকৰ নেথন লায়ন বোলা যিজন প্লেয়াৰ, তেওঁক মাতি পঠিয়াইছে অষ্ট্ৰেলিয়াৰ পৰা, তেখেত এজন ভাল স্পিনাৰ হয়, ইয়ালৈ মাতি পঠিয়াইছে ইণ্ডিয়ালৈ। বাকী আমি যদি ক'বলৈ যাওঁ ভাৰততো ৰোহিতৰ 0, ঈশানৰ 0, প্ৰথমতে অপেনাৰ যদি দুয়োজনে 0 কৰে সেইখন খেলত, আপুনি লাগিলে আপুনি 150 টাৰ্গেট নিদিয়ক লাগিলে প্ৰতিপক্ষই, প্ৰথম দুজনে যদি 0 কৰি দিয়ে তেতিয়া কিন্তু বহুত কঠিন হৈ যায়, কাৰণ যিটো মেইন যিটো ফাউণ্ডেশ্যন আপোনাৰ যদি ঘৰখনৰ ফাউণ্ডেশ্যনটো মাৰোঁতেই যদি বেয়াকৈ মাৰে, ফাউণ্ডেশ্যনটো দুৰ্বল হয় ফাউণ্ডেশ্যনটো, তেতিয়া মেইন ঘৰটো কেনেকুৱা হ'ব। গতিকে কথাটো তেনেকুৱাই, মেইন ফাউণ্ডেশ্যনটো বহুত মজবুত হ'ব লাগে, অলপ ৰাণ কমচে কম 30-40 এটা পাৰ্টনাৰশ্বিপ লাগে প্ৰথমতে। গতিকে সেইটো আমি দেখিবলৈ নাপালোঁ, 0-তে গ'ল দুজন। তাৰপাছত আমি দেখিলোঁ যে 3 নম্বৰত কোহলি আহিলে, কোহলিয়ে বাৰু 85 ৰাণ কৰিলে 116টা বলত, গতিকে কোহলিয়ে বল বেছি চাওক, ৰাণ কম, গতিকে তেওঁ কিমান মেইনটেইন কৰিবলগীয়া হৈছে এইজন প্লেয়াৰে, গতিকে কিমান বচাই আছে ইণ্ডিয়ান টীমক চাওক আপোনালোকে, 10 বছৰৰ খেল লুটিয়াই চাওক কিমান এইজন প্লেয়াৰে ইণ্ডিয়ান টীমক
বেয়া পৰিস্থিতিৰ পৰা বচাই আহিছে, মিলাই আহিছে, মেইনটেইন কৰি আহিছে এইজন প্লেয়াৰে, আৰু সেইজন প্লেয়াৰক কিছুমানে ট্ৰল দিয়ে। আৰু কে এল ৰাহুলৰ মই কথাটো ক'ব বিচাৰিম, কে এল ৰাহুলক কিমান মানুহে ট্ৰল কৰে, আই পি এলত কিবা আই পি এলত ভাল খেলা প্লেয়াৰ বুলি কয়, ইণ্ডিয়াৰ কাৰণে একো কৰিব নোৱাৰে, এইবিলাক যিবিলাক মানুহে ট্ৰল কৰে এইবিলাক বন্ধ কৰক। কে এল ৰাহুলে আগতে যিজন হৈ আছিলে সেইজন বৰ্তমান সময়ত কে এল ৰাহুল হৈ থকা নাই, আজি গুৰুত্বপূৰ্ণ সময়ত ইণ্ডিয়াৰ কাৰণে অৱদান দিছে, এইটো আপোনালোকে মনত ৰাখিব লাগিব। কে এল ৰাহুলক ট্ৰল কৰিবলৈ বন্ধ কৰক। মেইন কথাটো হ'ল যে ইণ্ডিয়াৰ কাৰণে কোনে কি কৰে সেইটোহে লাগে, আমাক আই পি এলত কি কৰিছে সেইটো নালাগে। গতিকে এইজন প্লেয়াৰক আপোনালোকে সেইবিলাক যিবিলাকে কৰে মানে কথা কয় বন্ধ কৰক। বাকী কোহলি 100টো হোৱা হ'লে ভাল লাগিলেহেঁতেন, কিন্তু আউট হৈ গ'ল, কেটছ আউট হৈ গ'ল তেখেতক হেজল বুদে আউট কৰিলে। আৰু কে এল ৰাহুল নট আউট হৈ থাকিলে 97 ৰাণত 115টা বলত, তেখেতেও বহুত মেইনটেইন কৰিছে। আমি যদি ক'বলৈ যাওঁ কোহলিৰ লগত মিলি ভাল পাৰ্টনাৰশ্বিপ কৰিছে। বাকী হাৰ্দিক পাণ্ডিয়া 8টা বলত 11-6 মাৰিলেহি লাষ্টত আহি এটা। বাকী আমি যদি ক'বলৈ যাওঁ শ্ৰেয়স আয়াৰ, সেইটো কথাটো হয় নোহোৱাও নহয়, শ্ৰেয়স আয়াৰে কিন্তু ইম্পৰ্টেণ্ট টাইমত কিন্তু বেয়াও খেলিছে, সেইটো মানিব লাগিব। ইউবৰাজ সিঙে সমালোচনা কৰিছে, বেয়াকৈ কৈছে, ইউবৰাজ সিঙে খং প্ৰকাশ কৰিছে কিয় মানে ইমান গুৰুত্বপূৰ্ণ খেলত কিয় তেনেকৈ আউট হ'ব লাগে। গতিকে নিশ্চিতভাৱে শ্ৰেয়স আয়াৰটো আজি আমি দেখিলোঁ যে কট আউট হ'ল, কেটছ আউট হ'ল হেজলৱুডৰ বলত। গতিকে সেইটো প্ৰশ্ন উত্থাপন কৰিবলগীয়া কথা, কিয় মানে বেয়া খেলিছে বুলি প্ৰশ্ন উত্থাপন কৰিব লাগিব, কাৰণ টীমটো বিপদত আছিলে, সেই বিপদত থকাৰ সময়ত আপুনি কেটছ আউট হৈছে, তেনেকুৱা ধৰণৰ কথা মানে। গতিকে আজি যদি চাই হাৰ্দিক পাণ্ডিয়া আছিলে, তাৰপাছত আৰু এজন বেটাৰ আছিলে ৰবীন্দ্ৰ জাদেজা, আৰু তাৰপাছত অশ্বিন আহিলেহেঁতেন। গতিকে উইকেট গৈ থকা হ'লে সেইফালে কিন্তু তললৈ বলাৰ আহিলেগৈহেঁতেন, গতিকে উইকেট যিটো যাবলৈ নিদিলে ধৰি ৰাখিলে সেইটো আটাইতকৈ মেইন হ'ল এইখন খেলৰ কথাটো। বাকী ভাল লাগিলে, বহুত ভাল লাগিলে যিখন এইখন খেল মানে আমি বহুত এনজয় কৰিছোঁ। প্ৰথমতে একদম বুকুত হাত ৰাখি খেল চাবলগীয়া আছিলে কি হ'ব, 2019 চনৰ যিখন নিউজিলেণ্ডৰ লগত ছেমিফাইনেল হৈছিলে ক্ৰিকেট বিশ্বকাপৰ, সেইখনৰ দৰে একে অৱস্থা হৈ গৈছিলে, 2 ৰাণত 3টা উইকেট গৈছে লাগিছে। গতিকে 2 ৰাণত 3টা উইকেট যোৱা হ'লে আৰু মানে কেনেকুৱা ধৰণৰ এটা অৱস্থাৰ সৃষ্টি হয়। বাকী যি কি নহওক, এতিয়া ভাৰতৰ নেক্সট যিখন খেল সেইখন 11 অক্টোবৰ তাৰিখে 2 বজাত আছে আফগানিস্তানৰ লগত, আৰু এইখন আছে দেলহিত, দেলহি মানে অৰুণ জেটলি ষ্টেডিয়াম, সেইটো ষ্টেডিয়াম য'ত নেকি চাউথ আফ্ৰিকাই সেইদিনাখন 400ৰ ওপৰত ৰাণ কৰিছিলে। গতিকে সেইখনত চাবলগীয়া হ'ব ইণ্ডিয়াই কিমান কৰে। গতিকে হাই স্কৰিং খেল, আমি এইখন খেলৰ ক্ষেত্ৰত হাই স্কৰিং খেল হ'ব বুলি ভাবিছিলোঁ, কিন্তু নহ'লে, যিহেতু পিটছখন অলপ বেছি চেলেঞ্জিং হৈ গ'ল। বাকী যি কি নহওক, আফগানিস্তানৰ লগত নেক্সটখন খেল আছে 11 অক্টোবৰত, আমি চাম শুভমান গিলে ৰিকভাৰী কৰিব পাৰে নে নোৱাৰে, আৰু ডেংগু যিহেতু সহজতে ভাল হোৱা বেমাৰ নহয়, গতিকে মোৰ বোধেৰে এইখনতো হয়তো নোৱাৰিবগৈ শুভমান গিলে উভতিবলৈ। শুভমান গিলে যদি উভতে তেতিয়া হয়তো পাকিস্তানৰ খেলখন যিখন 14 তাৰিখে আছে সেইখনত হয়তো উভতিব পাৰিব। বাকী যি কি নহওক, ইয়াৰ নেক্সটখন আছে আফগানিস্তানৰ লগত, আফগানিস্তানৰ লগতো জিকিবই, কোনো তাত প্ৰশ্ন থাকিব নালাগে, সহজতে জিকিব বুলি নকওঁ, কাৰণ 2019 চনত তেওঁলোকে আমাক পানী খুৱাই থৈছে ঘোটে ঘোটে, গতিকে চাবলগীয়া হ'ব, ভাল খেলেই হ'ব। কিন্তু আফগানিস্তান যেনেকৈ হাৰি আহিছে, ধৰক বাংলাদেশৰ লগত হাৰি আহিছে, সেইটোলৈ চাই মানে, আৰু ইণ্ডিয়া যেনেকৈ বৰ্তমান সময়ত জিকি গৈছে, সেইটোলৈ চাই নালাগে মানে ইণ্ডিয়াৰ লগত কিবা টক্কৰ দিব পাৰিব বুলি। নেক্সট ডে অৰ্থাৎ 9 অক্টোবৰ কাইলৈ যিখন খেল আছে নিউজিলেণ্ড আৰু নেডাৰলেণ্ডৰ লগত, সেইখন খেল আছে নিউজিলেণ্ড নেডাৰলেণ্ড, তাততো নিউজিলেণ্ড জিকিবই লাগে, যেনেকুৱা ধৰণৰ খেল প্ৰদৰ্শন কৰি আছে তেওঁলোকে। আৰু 10 তাৰিখে বাংলাদেশ আৰু ইংলেণ্ডৰ খেল আছে, বাংলাদেশে কিন্তু বিশ্বকাপত ইংলেণ্ডক হৰুৱায়, সেইখন কিন্তু চাবলগীয়া হ'ব। বাকী যি কি নহওক, বেলেগৰ কথা আলোচনা কৰিম মাজে মাজে, মই সময় পোৱা নাই, সকলোবিলাক মেচৰ কথা আলোচনা কৰিব পাৰোঁ কিন্তু সময় পোৱা নাই, ইণ্ডিয়াটো মেইন হয় ন, আমাৰ নিজৰ দেশৰ বস্তুটো মেইন হয়, বেলেগৰ কথানো কি আলোচনা কৰিম। বাকী যি কি নহওক, এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, ভাল লাগিলে। কিং কোহলিয়ে কিন্তু বহুত সেৱা আগবঢ়াই আছে ইণ্ডিয়ান টীমৰ কাৰণে, আৰু ইণ্ডিয়ান টীমৰ মানুহ, ইণ্ডিয়াৰ মানুহবিলাকৰ যিটো মনটো সুখী কৰি ৰাখিছে, আজি কোনো এজন ভাৰতীয় ক্ৰিকেট সমৰ্থক নাথাকে যি মানে দুখী হ'ব, দুখিত হ'ব, সুখী হ'ব, আজি মনবিলাক উৎফুল্লিত হৈ আছে ভাৰতবাসীৰ, ভাৰতীয় ক্ৰিকেট সমৰ্থকসকলৰ। আৰু তাৰ মূলতে আছে কে এল ৰাহুল আৰু বিৰাট কোহলি, আৰু লগতে ৰবীন্দ্ৰ জাদেজা প্ৰথম ইনিংছত আৰু খেলখন জিকোৱাৰ ক্ষেত্ৰত মুখ্য অৱদান, এই যিটো পাৰ্টনাৰশ্বিপ হ'ল দুয়োজনৰ মাজত, এইটোৱে কিন্তু সকলোকে সুখী হোৱাৰ এটা কাৰণ দিছে। গতিকে কোনোবাৰ যদি মন বেয়াও হৈ আছে, মন ভাল হৈ গৈছে এইটো চাই পেলাই। বাকী যি কি নহওক, এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ, আপোনালোকে ভাল লাগিলে যদি এটা এটা লাইক কৰিব, কথাখিনি আমি আলোচনা কৰা কথাখিনি ভাল লাগিলে যদি এটা এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, যিসকলে আপোনালোকৰ লগত ক্ৰিকেটৰ কথা আলোচনা কৰে তেওঁলোকৰ লগত শ্বেয়াৰ কৰি দিব। আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, বহুতো মানুহে ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ নাযায় যাৰ বাবে আমাৰ চেনেলটো আগবঢ়া নাই। আৰু আমাৰ চেনেলটো এই বিশ্বকাপতে আপোনালোকে 50,000মান কৰি দিলে ভাল হয়, শ্বেয়াৰ কৰি মেলি সেইটো কৰি দিব বুলি আশা কৰিছোঁ। আমিতো ভিডিঅ' আনি আছোঁ আৰু আনি থাকিম ভৱিষ্যতলৈকে। গতিকে ধন্যবাদ।